টেক্স ইন আছামিজৰ অন্য এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজিৰ ভিডিঅ'টিত আমি কিদৰে উইণ্ডোজ 7 কম্পিউটাৰত ইনষ্টল কৰিব পাৰি তাক দেখুৱাবলৈ মই চেষ্টা কৰিম। আজিৰ এই ভিডিঅ'টিত পেন ড্ৰাইভৰ পৰা কিদৰে উইণ্ডোজ 7 কম্পিউটাৰত ইনষ্টল কৰিব পাৰি তাক মই দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে বুটেবল পেন ড্ৰাইভ কিদৰে বনাব পাৰি তাকো আপোনালোকে এইটো ভিডিঅ'ত জানিব পাৰিব। গতিকে শেষলৈকে ভিডিঅ'টি চাব। এতিয়া আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া বুটেবল পেন ড্ৰাইভ বনাবৰ বাবে ইতিমধ্যে মই এটা পেন ড্ৰাইভ মোৰ লেপটপত সংযোগ কৰি লৈছোঁ আৰু বুটেবল পেন ড্ৰাইভ বনাবৰ বাবে আপোনাক দুটা বস্তু লাগিব। প্ৰথমটোৱে হৈছে আপোনাক উইণ্ডোজ 7ৰ এটা ISO ফাইল লাগিব, লগতে আপোনাক এটা ছফ্টৱেৰ লাগিব। ছফ্টৱেৰটোৰ নাম হৈছে ৰুফাছ। এই ৰুফাছ ছফ্টৱেৰটোৰ ডাউনলোড লিংক মই ডেছক্ৰিপশ্যনত আপোনালোকক দি দিম, তাৰ পৰা আপোনালোকে ছফ্টৱেৰটো ডাউনলোড কৰিব পাৰিব। লগতে উইণ্ডোজ 7ৰ ডাউনলোড কৰিব পৰা কেইটামান লিংকো মই আপোনালোকক তলত দি দিম, তাৰ পৰা আপোনালোকে উইণ্ডোজ 7 ডাউনলোড কৰি ল'ব পাৰিব। এতিয়া আমি এই বুটেবল পেন ড্ৰাইভটো বনাবৰ বাবে আমি কি কৰিব লাগিব প্ৰচেছটো মই আপোনালোকক দেখুৱাই দিছোঁ। ছফ্টৱেৰটো দেখা পাইছে TIA 16GB এটা পেন ড্ৰাইভ মোৰ ইয়াত ডিটেক্ট হৈ আছে। গতিকে ইয়াত মই ফাইলটো চিলেক্ট কৰি ল'ব লাগিব। চিলেক্টত ক্লিক কৰিম। ক্লিক কৰাৰ পাছত মোৰ যিটো উইণ্ডোজ 7ৰ ফাইল তাক মই চিলেক্ট কৰিব লাগিব। গতিকে মই উইণ্ডোজ 7 প্ৰফেশ্যনেল 64 মই ইতিমধ্যে ডাউনলোড কৰি ৰাখিছোঁ। গতিকে মই চিলেক্ট কৰি অ'পেন কৰিম। গতিকে অ'পেন হৈ গৈছে দেখা পালে। এতিয়া আপোনালোকে ইয়াত বিশেষ কৰিব লগা নাই, কিন্তু আপোনালোকে যিটো এইটো পাৰ্টিশ্যন স্কিমটো আপোনালোকে MBR কৰিব লাগিব। GPT কৰিলে আপোনাৰ কম্পিউটাৰত কাম নকৰিব, গতিকে MBR কৰিব। MBR কৰাৰ পাছত আপোনালোকে দেখা পাইছে টাৰ্গেট ছিষ্টেমটো বায়'ছ হৈ গৈছে। এতিয়া ভলিউম আমি এইটো যদি নামটো আপুনি চেঞ্জ কৰিব বিচাৰে তেতিয়াহ'লে চেঞ্জ কৰিব পাৰে, চেঞ্জ নকৰিলেও হ'ব। এতিয়া মোৰ এইটো যিটো ফৰ্মেট হ'ব NTFS ফাইল ছিষ্টেম হ'ব। গতিকে এতিয়া মই বুটেবল পেন ড্ৰাইভটো ক্ৰিয়েট কৰিবৰ কাৰণে ষ্টাৰ্ট বাটনত ক্লিক কৰিব লাগিব। এতিয়া মই ষ্টাৰ্ট বাটনত ক্লিক কৰাৰ লগে লগে ইয়াত দেখা পাব যে এটা ৱাৰ্ণিং মেছেজ আহিছে। ই কৈছে যে যিমানবোৰ ডাটা মোৰ পেন ড্ৰাইভটোত আছে সকলোবিলাক ডাটা ফৰ্মেট হৈ যাব, সকলোবিলাক ৰিমুভ হৈ যাব। গতিকে অ'কে ক্লিক কৰিম। অ'কে ক্লিক কৰাৰ লগে লগে ইয়াত ষ্টাৰ্ট হৈ গৈছে দেখা পাইছে। মোৰ এতিয়া যিটো ISO ফাইলটো মোৰ পেন ড্ৰাইভলৈ কপি হ'ব। আপোনালোকে দেখা পাব ইয়াত কিছু সময় লাগিব এই প্ৰচেছটোত। 5-10 মিনিট সময়ৰ ভিতৰত আপোনাৰ এই সম্পূৰ্ণ প্ৰচেছটো আপোনাৰ কমপ্লিট হৈ যাব। দেখা পাইছে যে কপিং ISO ফাইল। গতিকে মোৰ এতিয়া যিটো ISO ফাইলটো মোৰ পেন ড্ৰাইভলৈ কপি হৈ আছে। গতিকে কিছু সময় আমি অপেক্ষা কৰিব লাগিব। যেতিয়া ইয়াত আপুনি পুনৰ এইটো গ্ৰীণ কালাৰ যিডাল আমাৰ প্ৰগ্ৰেছ বাৰডাল সম্পূৰ্ণ হৈ যাব, ইয়াত ৰেডি বুলি আহিব, তেতিয়া আপোনাৰ গম পাব যে আপোনাৰ প্ৰচেছটো কমপ্লিট হৈছে। গতিকে দেখা পাইছে যে কপিং ISO ফাইল 100% সম্পূৰ্ণ হৈছে। এতিয়া আৰু কিছু সময়ৰ পাছতে মোৰ পেন ড্ৰাইভটো সম্পূৰ্ণৰূপে সাজু হৈ উঠিব। দেখা পালে NTFS ফিক্স আপ হৈছে, ৰেডি হৈ গ'ল। এতিয়া মোৰ পেন ড্ৰাইভটো সম্পূৰ্ণৰূপে এটা বুটেবল পেন ড্ৰাইভ হৈছে। এতিয়া মই এই পেন ড্ৰাইভটোৰ সহায়ত মই নতুনকৈ উইণ্ডোজ 7 আন এটা কম্পিউটাৰত ইনষ্টল কৰিব পাৰিম। গতিকে কিদৰে ইনষ্টল কৰিব পাৰি তাক মই আপোনালোকক দেখুৱাই দিম। গতিকে এতিয়া মই ইয়াক ক্ল'জ কৰি পেন ড্ৰাইভটো ৰিমুভ কৰিব পাৰিম। এতিয়া আহক আমি আন এটা কম্পিউটাৰলৈ যাওঁ, তাত মই ইয়াৰ পৰা কিদৰে নতুনকৈ উইণ্ডোজ 7 ইনষ্টল কৰিব পাৰি তাক আপোনালোকক দেখুৱাই দিম। এতিয়া মই মোৰ এইটো কম্পিউটাৰত পেন ড্ৰাইভটো সংযোগ কৰি লৈছোঁ। সংযোগ কৰাৰ পাছত মই পাৱাৰ বাটনটো অন কৰিম। পাৱাৰ বাটন অন কৰাৰ লগে লগে মোৰ মনিটৰত আপোনালোকে দেখা পাইছে এখন স্ক্ৰীন আহিছে। গতিকে আপোনালোকৰ কম্পিউটাৰত হয়তো বেলেগ ধৰণে আহিব পাৰে। ইয়াৰ পৰা আমি যিখন বায়'ছ ছেটআপত আমি এণ্ট্ৰি কৰিব পাৰোঁ। গতিকে F1 প্ৰেছ কৰাৰ লগে লগে ইয়াত দেখা পাইছে মোৰ এখন বুট মেনু হয়। ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে। ইয়াৰ পৰা যদি মই বুট অপশ্যনত যাওঁ তেনেহ'লে ইয়াত আপোনালোকে দেখা পাব যে বুট ডিভাইচ প্ৰায়ৰিটি আছে, বুট ছেটিংছ কনফিগাৰেশ্যন, বিভিন্ন ধৰণৰ অপশ্যন ইয়াত আপোনালোকে দেখা পাব। বুট ডিভাইচ প্ৰায়ৰিটিত যদি চাওঁ তেনেহ'লে 1 নম্বৰ বুট ডিভাইচটো মই ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰি দিলে ইয়াত মোৰ পেন ড্ৰাইভটো এতিয়ালৈকে দেখুওৱা নাই, গতিকে মই ৰিমুভেবল ডিভাইচটোতে ৰাখিম। F10 প্ৰেছ কৰাৰ লগে লগে মোৰ ছেভ হ'ব। ছেভ হৈ অ'কে ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে মোৰ কম্পিউটাৰটো ৰিষ্টাৰ্ট হ'ব। ৰিষ্টাৰ্ট হ'লে মোৰ পুনৰ এখন ইয়াত মেনু ইয়াত দেখুৱাব। আপোনালোকৰ কম্পিউটাৰত হয়তো বেলেগ ধৰণে আহিব পাৰে, কম্পিউটাৰ লৈ এইটো বেলেগ হয়। গতিকে ইয়াত আপোনালোকে দেখা পাব এখন মেনু আহিব। দেখা পালে এই মেনুখনত দেখা পাইছে যে F8 প্ৰেছ কৰিলে মোৰ বুটেবল ডিভাইচসমূহ চিলেক্ট হয়। গতিকে মই F8 প্ৰেছ কৰিব লাগিব। এতিয়া মই যিহেতু প্ৰেছ নকৰিলোঁ, পুনৰ মই ৰিষ্টাৰ্ট বাটনত ক্লিক কৰিম। এইবাৰ ৰিষ্টাৰ্ট বাটনত ক্লিক কৰাৰ পাছত মই F8 বাটনটো প্ৰেছ কৰিম। প্ৰেছ কৰাৰ লগে লগে মোৰ বুট ডিভাইচটো মই চিলেক্ট কৰিব পাৰিম। গতিকে আমি F8 বাটনটো ইয়াৰ পৰা প্ৰেছ কৰিব লাগিব যেতিয়া মেনুখন আহিব। F8 প্ৰেছ কৰিম। F8 প্ৰেছ কৰাৰ লগে লগে মোৰ ইয়াত বুট ডিভাইচসমূহ দেখুৱাব মই কোনটো ডিভাইচৰ পৰা বুট কৰিব বিচাৰোঁ। গতিকে মোৰ ছনী পেন ড্ৰাইভটোত মোৰ যিহেতু উইণ্ডোজটো ইনষ্টল হৈ আছে, গতিকে ছনী পেন ড্ৰাইভটোৰ পৰা মই বুট কৰিব বিচাৰিছোঁ। গতিকে ইয়াত মই এণ্টাৰ ক্লিক কৰিম।
এণ্টাৰ ক্লিক কৰাৰ লগে লগে মোৰ এতিয়া পেন ড্ৰাইভটোৰ পৰা বুট হয় ষ্টাৰ্ট হ'ব গতিকে মই এতিয়া উইন্ডোজ দেখা পাইছে উইন্ডোজ ইজ লোডিং ফাইলছ গতিকে এতিয়া মোৰ ফাইল লোড হ'ব আৰু মোৰ উইন্ডোজ ইনষ্টলেশ্যন প্ৰচেছটো ষ্টাৰ্ট হ'ব দেখা পাইছে ষ্টাৰ্টিং উইন্ডোজ এতিয়া ইয়াৰ পৰা আমি ল্যাঙ্গুৱেজটো সিলেক্ট কৰিব লাগিব ল্যাঙ্গুৱেজ মোৰ ইংলিছ হৈ আছে গতিকে মই নেক্সটত ক্লিক কৰিম ইনষ্টল নাওত আমি ক্লিক কৰিব লাগিব এতিয়া ইয়াত দেখা পাইছে ইয়াত এটা অপচন আছে আই একসেপ্ট দা লাইসেন্স টাৰ্মছ এটো আমি টিক মাৰ্ক টু চেক কৰি পেলাই আমি নেক্সটত ক্লিক কৰিম ক্লিক কৰাৰ পাছত ইয়াত কাস্টম আপুনি এটা অপচন দেখা পাব নতুনকৈ যদি আপুনি ইনষ্টল কৰে তেতিয়ালে আপুনি কাস্টম এডভান্সত ক্লিক কৰিব পাৰে ক্লিক কৰি ইয়াত এটা অপচন আছে ড্ৰাইভ অপচন আপুনি দেখা পাইছে ইয়াত ক্লিক কৰিব পাৰে যদি আপোনাৰ ডিভাইসটো যদি আপুনি ফৰমেট মাৰিব বিচাৰে তেনেহলে ইয়াত ফৰমেট অপচন এটা আছে ইয়াত আপুনি ক্লিক কৰিব পাৰিব এতিয়া যেহেতু মোৰ নতুন হাৰ্ড ডিস্ক গতিকে মই কোনো ধৰণৰ ফৰমেট মাৰিবলগীয়া কথা নাই মোৰ এটা মাত্ৰ পাৰ্টিশন আছে দেখা পাইছে আপোনালোকৰ যদি কেইবাটাও পাৰ্টিশন থাকে গোটেইকেইটা পাৰ্টিশন আপোনালোকে ইয়াত দেখা পাব তেতিয়া ইয়াৰ পৰা আপুনি সিলেক্ট কৰি ফৰমেট অপচনটোত ক্লিক কৰি ফৰমেট মাৰিব পাৰিব গতিকে এতিয়া মই ফৰমেট কৰিবলগীয়া প্ৰয়োজন নাই গতিকে মই পুনে নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ লগে লগে দেখা পাইছে কপিং উইন্ডোজ ফাইল এতিয়া মোৰ এই গোটেই প্ৰচেছটোত কিছু সময় লাগিব এই প্ৰচেছটো সম্পূৰ্ণ হোৱাৰ পাছতে উইন্ডোজটো মোৰ কম্পিউটাৰত সম্পূৰ্ণৰূপে ইনষ্টল হৈ যাব ইনষ্টলেশ্যন প্ৰক্ৰিয়াটো চলি থাকোতে আপোনাৰ কম্পিউটাৰটো ৰিষ্টাৰ্ট হ'ব মাজতে গতিকে আপোনালোকে চিন্তা কৰিব নালাগে তাৰ পাছতে এতিয়া মোক দেখুৱাইছে কমপ্লিটিং ইনষ্টলেশ্যন এতিয়া দেখা পালে মোৰ উইন্ডোজটো সম্পূৰ্ণৰূপে ইনষ্টল হৈ গৈছে এতিয়া মই ইয়াত এটা ইউজাৰ নেম দিবলৈ কৈছে গতিকে আপুনি যিকোনো এটা ইউজাৰ নেম আপোনাৰ ইচ্ছামতে ইয়াত দিব পাৰে গতিকে মই এটা ইউজাৰ নেম এন্টাৰ কৰি লওঁ TIA মই ইউজাৰ নেম দিছো তাৰ পিছত নেক্সটত ক্লিক কৰিম নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপুনি পাছৱৰ্ড যদি দিব বিচাৰে দিব পাৰে আপুনি নিদিলেও হ'ব গতিকে মই এতিয়া পাছৱৰ্ড নিদু নেক্সট কৰিম নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত আপুনি প্ৰডাক্ট কিটো ভৰাব লাগিব আপোনাৰ উইন্ডোজটো যদি জেনুইন হয় আপুনি যদি আপোনাৰ ওচৰত যদি প্ৰডাক্ট কি থাকে আপুনি তাক ইনষ্টল কৰিব লাগিব ইয়াত এন্টাৰ কৰি পেলাই আপুনি নেক্সটত ক্লিক কৰিব লাগিব বৰ্তমান যেহেতু মোৰ ওচৰত প্ৰডাক্ট কি নাই গতিকে অটোমেটিক্যালি এক্টিভ উইন্ডোজ হয় নাই অনলাইন মই সিলেক্ট হৈ থাকিবলৈ দিম তাৰ পিছতে মই নেক্সটত ক্লিক কৰিম ক্লিক কৰাৰ পাছত ইয়াত ইউজ ৰিকমেন্ডেড সেটিং যেটো আছে হেতু আপুনি ইয়াত সিলেক্ট কৰিব ইয়াৰ পৰা আপুনি ডেট আৰু টাইমটো সিলেক্ট কৰি ল'ব পাৰে গতিকে মই ইয়াত টাইমটো আৰু ডেটটো মই সেট কৰি লওঁ এতিয়া নেক্সটত ক্লিক কৰিম গতিকে ওয়েলকাম স্ক্ৰিনখন এতিয়া আমি দেখিবলৈ পাইছো এতিয়া আপোনাৰ ডেস্কটপটো প্ৰিপেয়াৰ হৈছে ডেস্কটপত আপুনি প্ৰথমতে কেৱল মাত্ৰ ৰিসাইকেল পিন আইকনটো আপোনালোকে দেখিবলৈ পাব দেখা পালে ডেস্কটপখন আহিছে এতিয়া ডেস্কটপত এটা মাত্ৰ আমি আইকন দেখিবলৈ পাইছো ৰিসাইকেল বিন এদৰে আমি উইন্ডোজ 7 পেন ড্ৰাইভৰ পৰা কম্পিউটাৰত ইনষ্টল কৰিব পাৰো আশা কৰো ভিডিওটি চাই আপুনি অকমান হলো উপকৃত হৈছে আৰু যদিহে ভিডিওটি চাই ভাল পাইছে নিশ্চয় লাইক কৰিব কমেন্ট কৰিব লগতে ভিডিওটো শেয়াৰ কৰিব যাতে আপোনাৰ বন্ধুসকলে ভিডিওটি চাই উপকৃত হ'ব পাৰে নিজৰ কম্পিউটাৰটোত কিবা অসুবিধা হলে তেওঁলোকে যাতে ফৰমেট মাৰিব পাৰে আৰু লগতে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ